আজি হয় এটা বিৰাট স্পেচিয়েল ডে, কাৰণ আজি হয় টিচাৰ্ছ ডে। শুনি আছে আপুনি ছুপাৰ হিটছ 93.5 ৰেড এফ এম আৰু মৰ্ণিং নাম্বাৰ ওৱানত। মই আছোঁ আপোনাৰ লগত আৰ জে পল্লৱী। আজি শিক্ষক দিৱসৰ উপলক্ষে ষ্টেট এৱাৰ্ডেৰে সন্মানিত, শিক্ষাৰ জগতখনলৈ অমূল্য বৰঙণি আগবঢ়োৱা গোৱালপাৰাৰ পৰা শিক্ষক মুক্তাছিদুজ জামান আজাদ ছাৰ আমাৰ সৈতে আছে। ছাৰক স্বাগতম জনাইছোঁ ৰেড এফ এমলৈ। ধন্যবাদ ছাৰ। প্ৰথমতে আপোনাক আজি শিক্ষক দিৱসৰ বহু বহু শুভেচ্ছা জনাইছোঁ। ছাৰক মই এটা প্ৰশ্ন সুধিব বিচাৰিম। ছাৰ, আপুনি বাৰু বৰ্তমান কোনখন স্কুলত আপুনি শিক্ষকতা কৰি আছে? মই মুক্তাছিদুজ জামান আজাদ। মই গোৱালপাৰা জিলাৰ একেবাৰে পিছপৰা অঞ্চলৰ এখন বিদ্যালয়ৰ শিক্ষক। মোৰ বিদ্যালয়খনৰ নাম হৈছে পেটেংগাপৰা হাই স্কুল আৰু গোৱালপাৰা লক্ষীপুৰত অৱস্থিত হয়। আপুনি হায়াৰ ছেকেণ্ডাৰী লেভেলত পঢ়ায়? হাই স্কুল লেভেলত মই মেথ শিকাওঁ, বিশেষকে মেথ আৰু ছাইন্স শিকাওঁ, বিশেষকে মই মেথ শিকাওঁ। মোৰ এপইণ্টমেণ্ট হ'ল আৰু চাকৰি পোৱাৰ এটা ভাল লগা থাকেই, কিন্তু নিজে পঢ়া স্কুলখনত পোৱাৰ কাৰণে আৰু বেছি ভাল লাগিল মোক। মানে এনেকুৱা লাগিল, মই ধন্য হ'লো। হয়, খুব এটা ৰেয়াৰ অপৰচুনিটি যিটো আপোনাৰ সৌভাগ্য আপুনি পাইছে। পিছে এটা কথা, যে জামান ছাৰে পঢ়োৱা ষ্টুডেণ্টছে মেথছ আৰু ছায়েন্সত 100 out of 100 পায়। ছাৰ, মেথছ বা ছায়েন্সৰ টিচাৰ বুলি ক'লে বহুত খং কৰিব যেন লাগে, এতিয়াও ভাবিলে ভয় লাগি যায়। ছাৰ, আপোনাৰ বাৰু খং উঠে নে নাই? খংটো অকণমান থাকেই, খং কেতিয়াবা উঠিলেও মানে কণ্ট্ৰল কৰোঁ। মই এটা বস্তু মানে কি, পঢ়া শুনাৰ ক্ষেত্ৰত মই ইমান গালি নাপাৰো। যদি কিন্তু কোনোবাই যদি আগ্ৰহ নকৰা বা ক্লাছত মানে এটেনশ্যন অকণমান কম দিয়া, মোটিভেটটো কৰিব লাগে, মোটিভেটো কৰো যথেষ্ট। কেতিয়াবা জোক শুনাই এইফালে আগ্ৰহ কৰাই লৈ সাধাৰণতে আপোনাৰ মেথছটো অকণমান কিছুমানৰ ইণ্টাৰেষ্টিং নহয়। মেথছটো আমোদজনক বনোৱাৰ কাৰণে মই টিএলএমছো বনাওঁ, পিপিটি প্ৰেজেণ্টেশ্যন কৰি যিবিলাক এপ্লাইড মেথামেটিক্স সেইবিলাক দেখাওঁ, তাতে ষ্টুডেণ্টবিলাকে অলপ তেতিয়া মানে মনোযোগটো আহি যায়। আৰু আজিকালি চৰকাৰেও বঢ়িয়া আপোনাৰ স্মাৰ্ট বোৰ্ডবোৰ দিছে, গতিকে সুবিধা হৈছে এইবিলাক কৰোঁতে। ছাৰ, আপোনাক আকৌ এবাৰ টিচাৰ্ছ ডে বহুত বহুত শুভেচ্ছা জনাইছো, এণ্ড ওৱান্স এগেইন কংগ্ৰেচুলেচন্স অন বিং অৱাৰ্ডেড উইথ ষ্টেট ৰেকগনিশ্যন অৱাৰ্ড। মই শিক্ষক হিচাপে মোৰ শিক্ষাগুৰুসকললৈ শুভেচ্ছা জনাব লাগিব, যিসকলে মোক শিক্ষাদান দিছে আৰু যাৰ বাবে মই এইটো অৱস্থান পাইছো, তেওঁ সকলো আটাই মোৰ শিক্ষাগুৰুলৈ শিক্ষক দিৱসৰ শুভেচ্ছা। আৰু নট অনলি তেওঁলোক লৈ, সকলো শিক্ষাগুৰু বৰ্তমান যিসকলে শিক্ষকতাৰ লগত জড়িত হৈ আছে সকলোলৈ শিক্ষক দিৱসৰ শুভেচ্ছা। সকলোৱে আহক, আমি আগবাঢ়ি ছাত্ৰ ছাত্ৰীৰ উন্নতি কল্পে কাম কৰি যাওঁ, তেতিয়াহলে আমাৰ দেশখন আগবাঢ়ি যাব বুলি মই ভাবো। থেংক ইউ চ' মাচ ছাৰ। এয়া আছিল গোৱালপাৰাৰ পৰা মুক্তাছিদুজ জামান আজাদ ছাৰ। সকলো শিক্ষাগুৰু সকললৈ আকৌ এবাৰ আজি টিচাৰ্ছ ডে বহুত বহুত শুভেচ্ছা জনাইছো। শুনি থাকিব আপুনি ৰেড এফ এম, বজাতে ৰহো।